জীৱনত স্মাৰ্ট হোৱাটো বহুতেই প্ৰয়োজন আপুনি যদি অকল হাৰ্ডৱৰ্ক কৰি থাকে অকল কষ্ট কৰি থাকে তেতিয়াহ'লে জীৱনত অনায়াসে উন্নতি লাভ কৰিব নোৱাৰে যদি আপুনি দহজনৰ নিচিনাকৈ লাইনত খাড়া নাথাকিম বুলি ভাবিছে তেতিয়াহ'লে হাৰ্ড ৱৰ্কৰ লগে লগে স্মাৰ্ট ৱৰ্ক কৰাটো বহুত প্ৰয়োজন মানে আপোনাৰ বুদ্ধি খটোৱাটো বহুতেই প্ৰয়োজন কিন্তু আপোনাৰ স্মাৰ্টনেছখিনি সদায় আপুনি কৰি থকা কামটো সহজে কৰিব পৰাকৈ বা কম সময়ত বহুত বেছি কাম কৰিব পৰা কাৰণে ব্যৱহাৰ কৰিব লাগে যদি আপুনি আপোনাৰ বুদ্ধিখিনি স্মাৰ্টনেছখিনি কাম ফাঁকি দিবৰ কাৰণে কাম চুৰি কৰিবৰ কাৰণে কাম নকৰাকৈ থাকিবৰ কাৰণে ব্যৱহাৰ কৰে তেতিয়া আহিব লগা দিনত আপুনি এদিন ডাঙৰ বিপদৰ সন্মুখীন হোৱাটোৱে খাটাং এটা গাধ আছিল গাধটোক মালিকে বহুত মৰম কৰিছিল আৰু মালিকজনে বেপাৰ কৰে সেইকণ সময়ত যিটো বস্তুৰ ডিমাণ্ড থাকে সেই বস্তুটো তেওঁ চহৰৰ পৰা লৈ আহে আৰু গাঁৱৰ বজাৰখনত বিক্ৰী কৰে আৰু এই বস্তুখিনি সদায় গাধটোৰ পিঠিত তেওঁ গাঁৱলৈ লৈ আহে সেইটো সময়ত গাঁওখনত নিমখৰ বহুত ডিমাণ্ড আছিল নিমখ তেওঁ চহৰৰ বজাৰৰ পৰা কিনে আৰু গাঁৱৰ বজাৰখনত বিক্ৰী কৰে আৰু গাধটোৱে সদায় পিঠিত ভৰ লৈ আহে কিন্তু গাঁৱৰ পৰা চহৰৰ পৰা গাঁৱলৈ আহিবৰ কাৰণে এখন নদী পাৰ হ'ব লাগে আৰু সদায় গাধটোৱে পিঠিত বোজা লৈ নদীখন পাৰ হয় কিন্তু এদিন কি হ'ল নিমখ লৈ অহাৰ সময়ত হঠাৎ এক্সিডেণ্ট এটা হ'ল গাধটোৰ সৈতে নিমখৰ গাড়ীখন নদীত বাগৰি গ'ল যিমান নিমখ লৈ আহিছিল নিমখখিনিত পানী সোমাই গ'ল আৰু মালিকজনে আৰু দুজনমান বন্ধুৱে মিলি কষ্ট কৰি গাধটোক আৰু গাড়ীখনক পানীৰ পৰা উঠালে আৰু তিতা নিমখখিনি লৈ ঘৰলৈ আহিল কিন্তু নিমখখিনিত পানী সোমোৱাৰ কাৰণে নিমখখিনি লাহে লাহে পমা আৰম্ভ হ'ল গলি গ'ল আৰু নিমখখিনি গলি যোৱাৰ লগে লগে গাধটোৰ পিঠিৰ ৱেইটবিলাক কমি গ'ল গাধটোৱে লাহে লাহে ভাবিলে যে মই সদায় ইমান কষ্ট কৰি বজালৈ আহোঁ ইমান কষ্ট হয় মোৰ কিন্তু আজি পানীত গাড়ীখন সোমোৱাৰ কাৰণে মোৰ পিঠিত ৱেইটটো লাহে লাহে কমি গ'ল নিশ্চয় ইয়াত কিবা এটা ৰহস্য আছে গাধটোৱে নিজৰ বুদ্ধিটো খটোৱা আৰম্ভ কৰিলে আৰু পিছদিনা আকৌ নিমখ সানিব গ'ল মালিকজন আৰু গাধটোৰ পিঠিত আকৌ নিমখ জাপি দিলে নদীখনত আহি পোৱাৰ সময়ত গাধটোৰ মনত সেই স্মাৰ্টনেছটো আহিল গাধতে ভাবিলে যে নিমখিনি যদি আকৌ পানীত পেলাই দিয়া যায় মোৰ পিঠিৰ বোজাটো অলপ কমি যাব গাধটোৱে জানি বুজি নিমখৰ গাড়ীখন আকৌ পানীত সোমোৱাই দিলে মালিকটোৱে প্ৰথম বুজি পোৱা নাই কি হৈছে আৰু এনেদৰে দুবাৰকৈ মালিকজনৰ নিমখ নষ্ট হ'ল আৰু গাধটোৱে আকৌ মজা পালে কাৰণ নিমখৰ বস্তা পানীত তিতাৰ পাছত ৱেইটটো লাহে লাহে কমি গ'ল এনেদৰে যোৱাৰ পাছত গাধটোৱে সদায় একেটা কামেকৈ কৰিবলৈ ল'লে আৰু নদীখনৰ ওচৰত আহি গাধটো নদীত শুই দিয়ে গাড়ীখন বগৰাই দিয়ে এদিন মালিকজনে বুজি উঠিল যে নিশ্চয় গাধটোৱে জানি বুজি এইটো কাম কৰি আছে আৰু সেইকাৰণে মালিকজনে এটা বুদ্ধি কৰিলে এদিন তেওঁ বজাৰৰ পৰা কপাহ কিনিলে আৰু কপাহ কিনি গাধটোৰ পিঠিত লুদিলে গাধটোৱে বুজি পোৱা নাই গাধটো এটা অভ্যাসত পৰিণত হ'ল নদীখন আহি পোৱাৰ লগে লগে তোলা কপাহবিলাকৰ ৱেত অলৰেডি নাছিলেই তাৰপাছতো কিন্তু গাধটোৱে স্মাৰ্টনেছ দেখালে গাধতে ভাবিলে মোৰ পিঠিৰ বোজাবিলাক আৰু অলপ কমি যাব আৰু সেইকাৰণে কপাহৰ গাড়ীখনো নদীত বগৰাই দিলে কিন্তু কপাহৰ গাড়ীখন নদীত বগৰাই দিয়াৰ পাছত মালিকে কষ্ট কৰি গাধটোক আৰু কপাহৰ গাড়ীখন পাৰত উঠাই দিলে কিন্তু গাধটোৰ পিঠিত ভৰ তিনি গুণ হ'ল কপাহবিলাক শুকাই থকা অৱস্থাত যিমান ৱেট আছিল তিতাৰ পাছত তাতকৈ ডাবুল ট্ৰিপুল ৱেট গাধটোৱে ভৰ সহ্য কৰিব নোৱাৰা হ'ল কিন্তু মালিকজনে গাধটোক মৰম নকৰিলে মালিকে গাধটোক মৰিয়াই মৰিয়াই কপাহৰ গাড়ীখন গাঁৱলৈ লৈ গ'ল গাধটোৱে সেইদিনা এটা ডাঙৰ শিক্ষা পালে যে স্মাৰ্টনেছ প্ৰত্যেকটো বস্তুতেই দেখাব নোৱাৰি তাৰ পিছদিনাৰ পৰা গাধটোৱে ভয় খালে আৰু পিছদিনাৰ পৰা আকৌ মালিকজনে নিমখ অনা আৰম্ভ কৰিলে কিন্তু গাধটোৱে সদায় নদীখন পাৰ হোৱাৰ সময়ত সাৱধানে পাৰ হোৱা আৰম্ভ কৰিলে এই কাহিনীটোৰ পৰা আমি বহুত ডাঙৰ কথা শিকিব পাৰোঁ আমি বহুতেই স্মাৰ্টনেছ দেখাওঁ কাম চুৰি কৰিবৰ কাৰণে কাম ফাঁকি দিবৰ কাৰণে কিন্তু এদিন এনে এটা সময় আহে যিটো সময়ত আমি এনে বিপদৰ সন্মুখীন হওঁ সেই বিপদৰ পৰা উদ্ধাৰ কৰাৰ কোনো ৰাস্তাই বিচাৰি নাপাওঁ সেইকাৰণে জীৱনত কেতিয়াও স্মাৰ্টনেছ কাম ফাঁকি দিবৰ কাৰণে নেদেখাব স্মাৰ্টনেছ সদায় বেছিকৈ কাম কৰিবৰ কাৰণে কম সময়ত বহুত বেছি কাম কৰি উন্নতি কৰিবৰ কাৰণে ব্যৱহাৰ কৰক আপোনাৰ জীৱনটো সুন্দৰ আৰু সহজ হ'ব যদি আপুনি কাম থাকি দিবৰ কাৰণে স্মাৰ্টনেছ দেখায় গাধটোৱে কপাহৰ গাড়ী লৈ পানীত সোমোৱাৰ পাছত বেছি বোজা ল'ব লগা নিচিনাকৈ আপোনাৰ জীৱনলৈও ডাঙৰ সমস্যা আহিব আৰু এই সমস্যাৰ বোজা আপুনি কেতিয়াও ল'ব নোৱাৰিব সেইকাৰণে সাৱধান হওক আৰু স্মাৰ্টনেছবিলাক সদায় উন্নতিৰ কাৰণে দেখাওক